ক্ষমত করি তোমাক বিক্রি করি যে ধন পাও এই ধনে মই ঋখি বিশ্বামিত্র ঋণ পরিহত করে পাই পুতলা নাচৰ বিষয়ে ক'ব লাগিলে প্ৰায় 70 দশকত অসমৰ নামনি অসমত বিশেষকৈ পুতলা নাচত পৰিসমাপ্তি ঘটিছিল। সেয়েহে এই প্ৰাচীন কলা সংস্কৃতি পুতলা নাচক জীয়াই ৰখাৰ উদ্দেশ্যে 1985 চনত মই আমাৰ স্থানীয় কিছুমান শিল্পীৰ সহযোগত এই পুতলা নাচ স্থাপন কৰিলোঁ, নাম দিলোঁ অসম পাপেট থিয়েটাৰ। সেয়েহে এই অসম পাপে থিয়েটাৰ আমি স্থাপন কৰি অসম তথা অসমৰ বিভিন্ন ৰাজ্যত বিভিন্ন ঠাইত বিভিন্ন জিলাত উৎসৱ পাৰ্বণসমূহত পুতলা নাচ প্ৰদৰ্শন কৰি অসমৰ এই প্ৰাচীন কলা সংস্কৃতি জীয়াই ৰখাত আপ্ৰাণ প্ৰচেষ্টা চলাই আহিছোঁ। আৰু এই পুতলা নাচৰ মাধ্যমেৰে আমি ভাৰতীয় সংগীত নাটক একাডেমীৰ সৌজন্যত অসম তথা ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত যেনে কলিকতা, তাৰোপৰি পঞ্জাৱ কলা ভৱন ইত্যাদি ইত্যাদি অনেক অনুষ্ঠানত আমি সংগীত নাটক একাডেমীৰ জৰিয়তে পুতলা নাচ প্ৰদৰ্শন কৰি অসমৰ সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছোঁ। ইয়াৰ উপৰি এই পুতলা নাচৰ মাধ্যমেৰে অসম সৰ্বশিক্ষা অভিযান যেনে যিবিলাক শিশুৱে অকালতে স্কুল এৰি হয়তো কোনো কাম কৰা নাছিল সেইসকলক সেই শিল্পী যিবিলাক সৰু ল'ৰা ছোৱালী আছে তেওঁলোকক পুনৰ স্কুলত আহি সংস্থাপিত কৰা বা তেওঁলোকক শিক্ষাদান কৰা এই সৰ্বশিক্ষা অভিযানৰ জৰিয়তে নলবাৰী মিছন অভিযানৰ জৰিয়তে আমি নলবাৰী জিলাৰ বিভিন্ন ঠাইৰ বিভিন্ন প্ৰাথমিক বিদ্যালয়ত আমি এই শিশুসকলৰ নামভৰ্তিকৰণত আমি যথেষ্ট অৰিহণা জনাইছোঁ আৰু পুতলা নাচৰ মাধ্যমেৰে কেনেকৈ শিক্ষাদান কৰিব লাগে তাকো আমি কৰি আহিছোঁ।